नमस्कार বন্ধুসকল, ওয়েলকাম টু বিজ বিনস ক্রিয়েশন। আজি আপোনালোকৰ ওচৰত মই এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ। আজি এটা আনবক্সিং ভিডিঅ' হ'ব। একচুৱেলি মই কেইদিনমান আগত এমাজনত স্পৰ্ট জিৰো নামে এটা মপ, মানে এই মানে ঘৰ মানে যিটো হেৰি আছে মানে ফ্ল'ৰ সেইটো ৱাশ কৰাৰ, সেইটো মই অৰ্ডাৰ দিলোঁ কেইদিনমান আগত, আৰু আজি এইটো আহিছে। এয়া চাওক, এয়া সেই মপটো স্পৰ্ট জিৰো। হাঁ, স্পৰ্ট জিৰো ইয়াত লিখা আছে বাই মিল্টন, ঠিক আছে। স্পৰ্ট জিৰো, এয়া চাওক, স্পৰ্ট জিৰো, হাঁ, ছুপাৰ চাফাই প্ৰিমিয়াম, অ'কে। এইটো মপ মই অৰ্ডাৰ কৰিলোঁ আজি, চৰি আজি মই ল'লোঁ এমাজনৰ পৰা। এইটো ৰেটটো মই পিছত কৈ আছোঁ, কিমান প্ৰাইচ, কিমান কি হেৰি মই পিছ অলপ আমি আনবক্সিং কৰোঁ। ইয়াত ইয়াৰ ভিতৰত কি কি আছে, কি কি বস্তু আমাক দিছে আৰু কি মানে কেনেকুৱা কোৱালিটি। সো এতিয়া প্ৰথমতে মই এইটো ইয়াৰ পৰা মই এইটো হেৰি কৰিম, আনবক্স কৰিম এইফালে। মানে বহুত ভালকৈ পেক কৰিছে, গতিকে ভালকৈ বস্তুটো হেৰি কৰিব লাগিব। মই এইফালেও কাটি আছোঁ। এয়া প্ৰথমে মই খুলিলোঁ, এনেকৈ আহিল এইটো, এইটো এনেকৈ আহিল চাওক। এতিয়া মই এইটো মই প্ৰথমতে আমি পালোঁ, এই ৱেটো আছে, ভাল ভাল ৱেইট। এতিয়া মই হেৰি কৰি আছোঁ, ওলাই আছোঁ বস্তুটো। এয়া চাওক, এয়া প্ৰথমতে আমি পালোঁ এইটো আপোনাৰ ৱাশ কৰাৰ যিটো হেৰি আছে বক্সটো, হাঁ, এইটো চাওক, এইটো চাওক। এইটো একচুৱেলি ষ্টিলৰ হয়, এইটো আমি এনেকৈ ঘূৰাব পাৰোঁ, এইটো এনেকৈ ঘূৰাব পাৰোঁ। মই দেখাই দি আছোঁ অলপ পিছত কেনেকৈ কি হয়, হাঁ। তো এইটো আমাক দিছে, ইয়াত মেনুৱেলটো আছে এইটো, হাঁ। তাৰপিছত এইটো মই ইয়াত থৈ দিওঁ, এইটো আছে কি আমাৰ ষ্টিক, এইটো ইয়াৰ যোগেদি আমি এনেকৈ মানে হেৰি কৰিম, আমি ৱাশ্ব কৰিম এইটো। তো ইয়াত চাওক, এইটো এইটো তেনেকৈ দিছে বস্তুটো, এইটো এইটো আমাৰ ক্লিপ ইয়াত হেৰি আছে, এইটো প্ৰেছ কৰিলে আমাৰ মানে আমি ঘূৰাব পাৰোঁ বস্তুটো, তেনেকৈ দিছে। আৰু এইটো আমাৰ মানে হেৰিটো চাওক, ইয়াত এইটো, আৰু ইয়াৰ ভিতৰত আৰু আছে বস্তু, এইটো আমাৰ এই মানে এইটো ক্লিপটো মানে ইয়াত এনেকৈ আমি ঘূৰাব পাৰোঁ, এইটো দিছে। তাৰপিছত ইয়াত আছে আমাৰ এইটো, এইটো কি বুলি কয় মই পাহৰি গ'লোঁ, মই এইটো আমি ৱাশ্ব কৰিব পাৰোঁ, ঠিক আছে। এইটো আমাক দুটা দিছে, মানে মই যি ৰেটত কিনিছোঁ এইটো মানে স্পৰ্ট জিৰোৰ, স্পৰ্ট জিৰো এমাজনৰ পৰা, স্পৰ্ট জিৰো বাই মিল্টন, গতিকে এইটো ইয়াত আপোনালোকে দুটা পাব, এনেকুৱা দুটা পাব। গতিকে মই এইটো খুলি আছোঁ চাওক, এইটো এটা ইয়াত মই ৰাখিলোঁ এইটো, আৰু আৰু এটা আছে ইয়া ইয়া ইয়াত মই ৰাখিলোঁ। আৰু বেলেগ একো নাই, আৰু এটা আছে এইটো মানে ৱাশ্ব কৰাৰ, মানে এইটো আমি এনেকৈ প্ৰেছ কৰি ইয়াত ধৰক আমি ৱাশ্ব কৰাৰ মানে যিবিলাক হেৰি আছে বস্তুবিলাক ইয়াত ৰাখি আমি হেৰি কৰিব পাৰোঁ, ৱাশ্ব কৰিব পাৰোঁ, ঠিক আছে। গতিকে ইয়াত আমি এইবিলাক ভৰাব পাৰোঁ, যিবিলাক ধৰক মানে ফ্ল'ৰ ৱাশ্বৰ যিবিলাক বস্তু আছে, লিকুইড আমি ইয়াত ভৰাই আমি ৱাশ্ব কৰিব পাৰোঁ। তো এইখিনিয়ে আমাৰ আনবক্সিং, হাঁ। আৰু ইয়াত মই ইয়াত এতিয়া দেখাই দি আছোঁ বস্তুটো কেনেকৈ কি হয়। ইয়াত আমি এই বস্তুটো আমি ইয়াত ৰাখিব পাৰোঁ, এনেকৈ ইয়াত ৰাখি এইটো প্ৰেছ কৰি আমি ইয়াৰ পৰা ৱাশ্বৰ যিবিলাক মানে লিকুইড আছে ইয়াত আমি হেৰি কৰি আমি কৰিব পাৰোঁ। গতিকে এয়া আপোনালোকে চালে মানে স্পৰ্ট জিৰোৰ পৰা যিটো কোম্পানীৰ প্ৰডাক্ট মপ, অ'কে, এইটো মপ আমাৰ আপোনালোকে চালে, আমি আনবক্সিং কৰিলোঁ আৰু এইটো আমাৰ ইয়াৰ লগত আমাৰ এইটো ষ্টিক দিয়ে, অ'কে। তাৰপিছত আমাক এইটো দিয়ে, এইটো আমি এনেকৈ মানে ৱাশ্ব কৰিব পাৰোঁ, এইটো কি কয় এইটো আপোনালোকৰ এক প্ৰকাৰে মানে এইটো মুভেবল, এইটো মুভ কৰে, ঠিক আছে। এইটোও পালোঁ আমি, এইটোও পালোঁ, গতিকে বলক এতিয়া আমি এইটো কেনেকৈ ইউজ কৰে সেইটো জানিছোঁ। বন্ধুসকল, আমি এতিয়া আহি গৈছোঁ এইটো মানে আমাৰ যিটো স্পৰ্ট জিৰো বাই মিল্টন আছে মপ, এইটো আমি এতিয়া চাই লওঁ আমি কেনেকৈ ফিটিং কৰিম, আমি কেনেকৈ ফিট কৰিম। গতিকে ইয়া ষ্টিক, ইয়াৰ ষ্টিক আমাৰ হাতত আছে, ইয়াৰ আমাৰ আছে ৰিফিল। ইয়াৰ চাওক, মই এইটো ফিট কৰি লৈছোঁ ইয়াত, এই ৰাউণ্ডটো হেৰিটো ইয়াত ৰাখিলোঁ মই এইটো। আৰু এতিয়া আমি এই দুটা আমি, গতিকে ষ্টিকটো মই ইয়াত লগাই লৈছোঁ, এনেকৈ আমি লগাম,
ঠিক আছে আর এটো সুইচ হ্যাঁ এটো সুইচ যদি এটো যেতে আমি ইয়াত ফিট করি তেতে এটো উঠাই দিব লাগে আর যেতে আমি হেরে করি এটো নমাই দিব লাগে তেনেকে বস্তু বস্তুটো হয় ওদিকে আমি এইটো আর ফিট করি ললো ইয়াত আমি আগত এটো ভালকে টাইট দিলো দেওয়ার পিছত আমি এটো এটো যে আছে ইয়াত আমি এনেকে লগাই দিম লগাই দিয়ার পিছত আমি এনেকে টাইট দি দিম এটো টাইট দি দিলো এটো হৈ গল এটো ফিট হল এতিয়া ঠিক আছে আর এইটো কি এইটো আমার মানে আমি এইটুক এনেকে হেৰি কৰিব পাৰোঁ এনেকে হেৰি প্ৰেছ কৰিব পাৰোঁ তাৰপিছত এইটো আমি এনেকে এনেকে হেৰি কৰি আমি ঘূৰাব পাৰোঁ এনেকে ৰাউণ্ড কৰিব পাৰোঁ ঠিক আছে গতিকে মানে বিভিন্ন ধৰণৰ এইটোৰ মানে কি ক'ম মই মানে যিটো ব্যৱহাৰ এইটো আমি বিভিন্ন ধৰণে কৰিব পাৰোঁ ঠিক আছে গতিকে ৰিফিল আৰু ইয়াত যিটো ষ্টিক এইটো আমি লগা হৈ গ'ল ইয়াত লগোৱা হৈ গ'ল তেতিয়া ইয়াত যে আপোনালোকে চাবলৈ পাইছে ইয়াত ইয়াত আমি ৱাশ্ব কৰাৰ কাৰণে ৱাশ্ব আমি ইয়াত কি কৰিম এতিয়া আমি ডেমো কৰিম মানে আমি অলপ ৱাশ্ব কৰিম আমি এই ঘৰটো যে আছে এই ঘৰটো আমি অলপ ৱাশ্ব কৰি দেখাম আপোনালোকক যে কেনেকুৱা হয় গতিকে আমিতো ফিট কৰি ল'লোঁ আৰু আমি ইয়াত পানী দি লৈছোঁ ঠিক আছে এতিয়া চাওক ইয়াত ইয়াত এটা হেৰি আছে এইটো মই আপোনালোকক কোৱা নাই ইয়াত এটা ফুটা আছে ঠিক আছে ইয়াৰ এইটো যে আছে আমি ইয়াত পানী দিয়াৰ পিছত যিবিলাক লেতেৰা পানী আছে এই পানীবিলাক আমি এই ফুটাৰ দ্বাৰা আমি এইটো বাহিৰ কৰি দিব পাৰোঁ আৰু এইটো আমি লগাই দিব পাৰোঁ ঠিক আছে এয়া চাওক এয়া আছে ইয়াত ইয়াত অ'কে তো এতিয়া আমি এইটো কেনেকৈ ইউজ কৰে আমি সেইটো জানি ল'ম ঠিক আছে চ' তো এইটো যে ক্লিপ আছে এই ক্লিপটো আমি এনেকৈ হেৰি কৰি দিব লাগিব তেতিয়া আমি এইটো এনেকৈ প্ৰেছ কৰিব পাৰিম প্ৰেছ মানে এনেকৈতো প্ৰেছ হ'ব ঠিক আছে আৰু এই ক্লিপটো যেতিয়া আমি এনেকৈ হেৰি কৰি দিম মানে লগাই দিম তেতিয়া আমি এইটো মানে এনেকৈ প্ৰেছ কৰিব নোৱাৰোঁ ঠিক আছে গতিকে এতিয়া আমি যিহেতু মানে ঘৰটো ৱাশ্ব কৰিম ইয়াৰ কাৰণে আমি এইটো এই ক্লিপটো মানে খুলি দিম আৰু কি অ'কে তো প্ৰথমে আমি ইয়াত পানী দি লৈছোঁ ইয়াত এয়া চাওক ইয়া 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 মই এইটো প্ৰেছ কৰি এইটো মই ৰাউণ্ড কৰি আছোঁ চাওক ইয়াত এইটো ৰাউণ্ড কৰি আছে অ'কে এতিয়া আমি এইটোক এনেকৈ উঠাই দিম ঠিক আছে উঠাই দিয়াৰ পিছত এইটো ড্ৰাই কৰাৰ কাৰণে আমি কি কৰিম আমি ড্ৰাই কৰাৰ কাৰণে আমি এইটো ইয়াত ইয়াত বহাই দিম অ'কে ইয়াত বহাই দিয়াৰ পিছত আমি এনেকৈ প্ৰেছ কৰিম এনেকৈ চাওক চাওক ড্ৰাই হৈছে চাওক লাহে লাহে কৰি দিম আমি লাহে লাহে কৰিম ড্ৰাই হৈ আছে হৈ গ'ল এতিয়া আমি এইটো উঠাই দিম এনেকৈ এইটো ড্ৰাই হৈ গ'ল এতিয়া আমি এইটোক এতিয়া আমি এইটোক এনেকৈ হেৰি কৰি তলত আনি আমি এইটোক এনেকৈ লগাই দিম এইটো এইটো আমি হেৰি কৰি দিলোঁ ক্লিপটো লগাই দিলোঁ লগাই দিয়াৰ পিছত আমি এতিয়া এইটো এনেকৈ এনেকৈ আমি হেৰি কৰি প্ৰেছ কৰি এইটোক ঠিকভাৱে হেৰি কৰি এনেকৈ আমি এইটো পৰিষ্কাৰ কৰোঁ কিমান ফ্ৰেছ হৈ আছে একদম ক্লিন ৱাশ একদম ক্লিন ৱাশ কৰিব পাৰি আমি এইটো ইয়া চাওক আমি এনেকৈ এনেকৈ আমি য'তে মানে য'ত দৰকাৰ আমি তেনেকৈ বস্তুবিলাক আমি লৈ যাব পাৰোঁ এইটো মুভ কৰিব পাৰোঁ আপোনালোকে চাই ল'লে যে আমি কেনেকৈ ৱাশ্ব কৰিব পাৰোঁ এইটো স্পৰ্টছ জেৰো দি অ'কে এই মপ দি গতিকে এতিয়া বলক আমি দুটা তিনিটামান ফেচিলিটি ইয়াৰ মানে কোৱা বাকী আছে ইয়াত আমি এইটো আমি যেতিয়া কেৰি কৰিম আমি এনেকৈ হেণ্ডটো লৈ এনেকৈ আমি কেৰি কৰিব পাৰোঁ ঠিক আছে এয়া চাওক এইটো এটা ফিচাৰ্ছ তাৰপিছত আৰু এটা ফিচাৰ্ছ আছে ইয়াত চকা আছে এই চকা ইয়াত চকা দিয়া আছে তাৰপিছত এইটো মই এনেকৈ থ'লোঁ তাৰপিছত ইয়াত চাওক আপুনি যদি এইটো মুভ কৰিব বিচাৰে এইটো এনেকৈ টানি দিলে এইটো লম্বা হয় অ'কে তাৰপিছত আপুনি এইটো এনেকৈ লৈ এনেকৈ আপুনি লৈ এইটো এনেকৈ মুভো কৰিব পাৰে এঘৰৰ পৰা আন এটা ঘৰলৈ আপুনি আপোনালোকে মুভ কৰিব পাৰে চাওক এয়া মই চকাৰে মুভ কৰি আছোঁ চাওক গতিকে বহুত ভাল এটা প্ৰডাক্ট আপোনালোকে ল'ব পাৰে ইচ্ছা কৰিলে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম ভাল এটা প্ৰডাক্ট ভাল লাগিছে আৰু কোম্পানীটো ভাল এইটো কিন্তু মিল্টনৰ কোম্পানী মানে এনে হেন কোম্পানী নহয় ভাল ভাল এটা কোম্পানী বাই মিল্টন স্পৰ্টছ জিৰো গতিকে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু লাষ্ট মই কি মই আপোনালোকক কৈছিলোঁ যে দামটো প্ৰাইচটো কিমান চ' প্ৰাইচটো একচুৱেলি 1299 অ'কে মানে 1299 টকা দাম এইটোৰ আৰু মানে দামবিলাক কমি বাঢ়ি থাকে কিন্তু এভাৰেজ দামটো এইটোৱেই অ'কে মই যিটো লৈছোঁ এইটো 1299 গতিকে থেংক ইউ ফৰ ৱাচিং বাই বাই